আমি আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছোঁ। বিটিআৰত অতি শীঘ্ৰে প্ৰশাসনৰ তৰফৰ পৰা উচ্ছেদ চলোৱা হ'ব আৰু ইয়াক লৈ প্ৰশাসনে বিটিআৰ প্ৰশাসনে জাননী জাৰি কৰিছে। এ বি এমছুৰ তৰফৰ পৰা যে গুৱাহাটীতে এই উচ্ছেদৰ বিৰুদ্ধে প্ৰতিবাদ কৰা হৈছে আৰু এ বি এমছুৰ নেতৃত্বই হুংকাৰ দিছে যে হিমন্ত বিশ্ব শৰ্মা নাইবা প্ৰমোদ বড়োৱে যদি বুলডোজাৰ চলায় সেই বুলডোজাৰৰ সন্মুখত হাজাৰ হাজাৰ এ বি এমছুৰ যি মুছলমান কৰ্মী আছে তেওঁলোক থিয় হ'ব আৰু কোনো কাৰণতেই বিটিআৰত উচ্ছেদ মানি নলয় বুলি এ বি এমছুৰ তৰফৰ পৰা চৰকাৰক হুংকাৰ দিয়া পৰিলক্ষিত হয়। জনাইছো এটা বিশেষ খবৰ, টাইমে ডিগ ব্ৰেকিং উচ্ছেদৰ জৰিয়তে বিটিচিত অশান্তি আনিব বিচাৰিছে প্ৰমোদ বড়োৱে। এ বি এমছুৰ তৰফৰ পৰা আজি সচলৰ আন্দোলনস্থলীতে এই মন্তব্য কৰা হৈছে, কিয়নো আন্দোলনৰ জৰিয়তে প্ৰমোদ বড়োৰ চকী কপাব এ বি এমছু। বিটিচিত উচ্ছেদ কোনো কাৰণতে মানি লোৱা নহয় বুলি এ বি এমছুৰ তৰফৰ পৰা হুংকাৰ প্ৰদান কৰা হৈছে। উচ্ছেদৰ বিৰুদ্ধে জোৰদাৰ প্ৰতিবাদ হ'ব বুলি উল্লেখ কৰা হৈছে। শীঘ্ৰে বিটিআৰত উচ্ছেদ চলিব আৰু এই উচ্ছেদৰ বিৰুদ্ধে প্ৰতিবাদ কৰি দিল্লী পৰ্যন্ত এ বি এমছুৰ নেতৃত্ব যাব বুলি আজি গুৱাহাটীত আন্দোলন কৰি মন্তব্য প্ৰকাশ কৰা হৈছে। উচ্ছেদৰ বাবে অহা জে চি বি বুলডোজাৰৰ সন্মুখত এ বি এমছুৰ হাজাৰ হাজাৰ কৰ্মী থাকিব আৰু এই হুংকাৰ প্ৰদান কৰিছে এ বি এমছু। এটা ডাঙৰ খবৰ জনাই আছোঁ, এন কে দৰঙা অঞ্চলত অতি শীঘ্ৰেই উচ্ছেদ চলাব চৰকাৰে, তাৰ বাবে চৰকাৰৰ তৰফৰ পৰা ইতিমধ্যেই জাননী জাৰি কৰা হৈছে আৰু তাৰ পাছতেই এ বি এমছুৱে হুংকাৰ দিছে যে হিমন্ত বিশ্ব শৰ্মা আৰু প্ৰমোদ বড়োৱে যি বুলডোজাৰ আৰু জে চি বি চলাব বিচাৰিছে তাৰ সন্মুখত বিটিআৰত হাজাৰ হাজাৰ মুছলমান সাজু হ'ব আৰু কোনো কাৰণতেই বিটিচিত উচ্ছেদ মানি লোৱা নহ'ব বুলি মন্তব্য কৰিছে। উচ্ছেদৰ বিৰুদ্ধে জোৰদাৰ প্ৰতিবাদ হ'ব বুলি এ বি এমছুৱে মন্তব্য কৰিছে। এ বি এমছুৱে কৈছে ইয়াৰ বিৰুদ্ধে জোৰদাৰ প্ৰতিবাদ হ'ব আৰু উচ্ছেদৰ বিৰুদ্ধে এই প্ৰতিবাদ দিল্লী ৰাষ্ট্ৰসংঘ পৰ্যন্তলৈ লৈ যোৱা হ'ব বুলি আজি হুংকাৰ দিয়া পৰিলক্ষিত হৈছে। আমাৰ লগত মন্তব্য আছে, মন্তব্য এই মুহূৰ্তত দেখুৱাই লোৱাৰ চেষ্টা কৰিছোঁ। উচ্ছেদ বন্ধ কৰক, উচ্ছেদ কোনো কাৰণতে বিটিচিত মানি লোৱা নহ'ব, উচ্ছেদৰ বিৰুদ্ধে জোৰদাৰ প্ৰতিবাদ হ'ব, প্ৰয়োজনত এই উচ্ছেদৰ বিৰুদ্ধে প্ৰতিবাদ দিল্লীলৈকে যাব, ৰাষ্ট্ৰসংঘলৈকে যাব আৰু জে চি বি বুলডোজাৰ লৈ যদি প্ৰমোদ বড়ো উচ্ছেদ কৰিব আহে, বাকী অসমততো ইমান উচ্ছেদৰ সময়ত তেওঁলোকে আৰামছে শক্তি পুলিচৰ শক্তি ব্যৱহাৰ কৰি উচ্ছেদ কৰিছে, কিন্তু বিটিচিত যদি জে চি বি বুলডোজাৰ লৈ আহে সেই জে চি বি বুলডোজাৰ এ বি এমছৰ হাজাৰ হাজাৰ কৰ্মীৰ গাৰ ওপৰেৰেহে উচ্ছেদ কৰিবলৈ যাব পাৰিব। আমি স্পষ্টভাৱে এই হুংকাৰ আমি গ্ৰহণ কৰিছো, কাৰণ আমাৰ পাবলৈ একো নাই, হেৰুৱাবলৈ একো নাই, আমি সংগ্ৰামৰ পথ বাছি লৈছো। প্ৰমোদ বড়োৰ দৰে দিছপুৰ নাগপুৰত শৰণ লোৱা নেতাই এনেকৈ আমাৰ পথৰ অন্যায়ৰ বিৰুদ্ধে প্ৰতিবাদ চলিছে আৰু চলিব। যোৱা 22 জুলাই তাৰিখে বিটিচিৰ বাক্সা জিলাৰ তামোলপুৰ মহকুমাৰ এন কে দৰঙ্গাৰ 210টা পৰিয়ালক বিটিচি চৰকাৰৰ বন বিভাগে 15 দিনৰ ভিতৰত ঘৰ বাৰী ভাঙি লৈ যাবলৈ উচ্চৰ জাননী জাৰি কৰিছে। 2003 চনত স্বাক্ষৰিত বিটিচি চুক্তিৰ 4.3 দফা অনুসৰি 2003 চনৰ 10 ফেব্ৰুৱাৰী আগৰে পৰা বিটিচিত বসবাস কৰি থকা প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ পৰিয়ালৰ ভূমি অধিকাৰ 100% নিশ্চিত থাকিব। তেনেকুৱা ক্ষেত্ৰত প্ৰমোদ বড়ো ডাঙৰীয়াও 2020 চনত যেতিয়া বিটিচি নিৰ্বাচন অনুষ্ঠিত হৈছিল প্ৰতিশ্ৰুতি দিছিল যে বিটিচিত যদি এ পি বি এলৰ চৰকাৰ আহে তেনেহ'লে 2 মাহৰ ভিতৰত সৰ্বস্তৰে ভূমিহীন ভূমি অত্যায়ন পৰিয়ালক ভূমি পট্টা প্ৰদান কৰিব আৰু বিটিচিত প্ৰমোদ বড়ো ডাঙৰীয়া চি বৈ থকালৈকে কোনো কাৰণতে কোনো উচ্ছেদৰ প্ৰক্ৰিয়া নচলে। তেনে ক্ষেত্ৰত আমি দেখিবলৈ পাইছোঁ প্ৰমোদ বড়ো ডাঙৰীয়াই তেখেতৰ প্ৰতিশ্ৰুতিৰ পৰা ওলোটা সৰ মাৰি যিখন বিটিচিত তেওঁ চি বৈ আছে সেই বিটিচি চুক্তিখনক তেখেতে ভৰিৰে মোহাৰি বিটিচিত এই শ মৰিয়ালক শ ভূমিৰ পৰিয়ালক উচ্ছেদ কৰিবলৈ ষড়যন্ত্ৰ কৰিছে। উচ্ছেদৰ জাননী লাভ কৰিবৰ দিনাই এন কে দৰঙ্গা যিটো অঞ্চলত এতিয়ালৈকে নন কেডেষ্টেল এৰিয়া, এতিয়ালৈকে ভূমি জৰি হোৱা নাই, সেই অঞ্চলটোত এ বি এমছুৱে ধাৰাবাহিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰি আহিছোঁ, সমগ্ৰ বিটিচি এ বি এমছুৱে প্ৰতিবাদ কৰি আহিছোঁ। আজি বিটিচিৰ সৰ্বস্তৰৰ পৰা সহস্ৰাধিক এ বি এমছু কৰ্মী ওলাই আহি গুৱাহাটীৰ সচলৰ পৰা এই প্ৰতিবাদ কাৰ্যসূচীৰ জৰিয়তে আমি অসমৰ মহাময় ৰাজ্যপাল ডাঙৰীয়াক আমি স্মাৰক পত্ৰ প্ৰদান কৰি এই উচ্চৰ প্ৰক্ৰিয়া বন্ধ ৰাখিবলৈ আমি দাবী জনাইছোঁ আৰু ৰাজ্যপাল ডাঙৰীয়াৰ হস্তক্ষেপ আমি বিটিচিত দাবী কৰিছোঁ, কাৰণ বিটিচিত বসবাস কৰি থকা মানুহখিনি কোনো মংগল গ্ৰহৰ পৰা সৰি পৰা নাই, মাটি ভুটি ওলোৱা নাই, সেইখিনি মানুহ সেই অঞ্চলত বিটিচৰ দিনৰ পৰা বসবাস কৰি আছে, এইখিনি ভূমিহীন মানুহ, গৃহহীন মানুহ, সেই মানুহখিনি ভূমিৰ অধিকাৰ নিশ্চিত কৰাৰ দায়িত্ব ষ্টেটৰ, চৰকাৰৰ, কিন্তু চৰকাৰে তেখেতসকলৰ সাংবিধানিক অধিকাৰ ৰক্ষা নকৰি আজি উচ্ছেদৰ যি প্ৰক্ৰিয়া আৰম্ভ কৰিছে এই প্ৰক্ৰিয়াৰ বিৰুদ্ধে ইতিমধ্যে প্ৰতিবাদ হৈছে। প্ৰমোদ বড়ো ডাঙৰীয়াক আমি এ বি এমছক প্ৰশ্ন কৰিছোঁ, সকীয়াই দিছোঁ যে শীঘ্ৰে যদি এই উচ্ছেদৰ প্ৰক্ৰিয়া বন্ধ নহয় আৰু বিটিচিৰ সৰ্বস্তৰে ভূমিৰ ভূমি পত্তাইন পৰিয়াল ভূমিৰ ভূমি পত্তা দিয়া নহয় তেনেহ'লে এই প্ৰতিবাদত সমগ্ৰ বিটিচি কমি উঠিব, কাৰণ
প্ৰমোদ বড়ো ডাঙৰীয়া কয় যে বিৰাট শান্তি আহিছে, শান্তি আহিছে। আমি প্ৰশ্ন কৰিছো প্ৰমোদ বড়ো ডাঙৰীয়া, শান্তি আৰু অন্য একেলগে কেনেকৈ সহাৱধান কৰিব, পিচ আৰু ইনজাষ্টিচ কেনেকৈ একেলগে একৱৰ্ড কৰিব পাৰিব। এই প্ৰতিবাদত আজি আমি এটা কথা কবলৈ বাধ্য হৈছো যে শান্তিৰ কথা কোৱা প্ৰমোদ বড়ো ডাঙৰীয়া উচ্ছেদৰ জৰিয়তে বিদেশীত নিজে অশান্তি আনিব বিচাৰিছে। দিল্লী, দিছপুৰ আৰু নাগপুৰক সন্তুষ্ট কৰিবলৈ গৈ আৰ এছ এছৰ চৰণত পৰি প্ৰমোদ বড়ো ডাঙৰীয়া নিজৰতো বড়ো জাতীয়তাবাদ শেষ কৰিলেই, বড়ো জাতিকটো ধ্বংস কৰিলেই, বড়ো জাতিক সকল দিছপুৰতো বন্ধ কৰি থলেই, নাগপুৰতো বন্ধ কৰি থলেই, এতিয়া বিটিচিৰ 32 লাখ সৰ্বস্তৰৰ জনগণৰ ভূমি অধিকাৰ কাঢ়ি ল'ব বিচাৰিছে। কাৰণ এই যে 210টা পৰিয়ালক উচ্ছেদ জাননি দিছে, সেই 210টা পৰিয়ালত সংখ্যালঘু মুছলমান পৰিয়ালো আছে, আদিবাসী পৰিয়াল আছে, বড়ো জনগোষ্ঠীৰ পৰিয়াল আছে, তাত বাঙালী হিন্দু পৰিয়াল আছে, তাত গোৰ্খাসকলৰ পৰিয়াল আছে, হিন্দী ভাষীসকলৰ পৰিয়াল তাত আছে। তাৰমানে কি, প্ৰমোদ বড়ো ডাঙৰীয়া সৰ্বস্তৰৰ এই পৰিয়ালসমূহক উচ্ছেদৰ জৰিয়তে এটা কথা স্পষ্ট কৰি দিব বিচাৰিছে যে প্ৰমোদ বড়ো ডাঙৰীয়াই বিটিচিৰ সেই লাখ লাখ গৃহহীন ভূমিহীন পৰিয়ালসমূহক বিটিচিৰ পৰা খেদি পঠিয়াই সেই মাটিখিনি হিমন্ত বিশ্ব শৰ্মাৰ একে পথ অনুসৰণ কৰি কোনোবা বনীয়া গোষ্ঠী গটাব বিচাৰিছে নেকি? ইতিমধ্যে আপোনালোকে এটাই জানে, বিটিচিত হাজাৰ হাজাৰ বিঘা মাটি ৰামদেৱক ইতিমধ্যে দি পেলোৱা হৈছে, আৰু তেনেকুৱা কোনোবা ৰামদেৱৰ দৰে ব্যক্তিক বিটিচিলৈ প্ৰমোদ বড়ো ডাঙৰীয়া আমদানি কৰি আনিব বিচাৰিছে নেকি? আমি এ বি এম চিক প্ৰশ্ন কৰিছোঁ। এ বি এম চিৰ স্পষ্ট কথা, বিটিচিৰ আগশাৰীৰ সংখ্যালঘু এক জাতীয় দল সংগঠন হিচাপে ধাৰাবাহিকভাৱে এ বি এম চিয়ে বিটিচিত বিৰোধী দলৰ ভূমিকা গ্ৰহণ কৰি আমি জন্মলগ্নৰ পৰা প্ৰতিবাদ কৰি আহিছোঁ। আৰু এতিয়া কালি বিটিচি চিবই প্ৰমোদ বড়ো ডাঙৰীয়াই আজি যদি এনেকৈ দশ পৰিয়ালক উচ্ছেদ কৰিব বিচাৰে, আমি যদি হাত খাবতি বহি থাকিম বুলি ভাবিছে প্ৰমোদ বড়ো ডাঙৰীয়াই, কিন্তু মূৰ্খৰ স্বৰ্গত বাস কৰিছে। এ বি এম চিয়ে গণতান্ত্ৰিক আন্দোলনত বিশ্বাস কৰি সমগ্ৰ বিটিচি জোৰা আন্দোলনত প্ৰমোদ বড়ো ডাঙৰীয়াই বিটিচি চিপৰ যি চকী কোকৰাঝাৰত আছে সেই কপিৰ খোৰাসমূহ কিন্তু আমি কপাই তুলিম। এই হুংকাৰ আমি এই প্ৰতিবাদস্থলীৰ পৰা দিছোঁ। অসমৰ মহামহিম ৰাজ্যপাল ডাঙৰীয়াৰ হস্তক্ষেপ কামনা কৰিছোঁ। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি দাবী জনাইছোঁ, আপুনি দিয়া প্ৰতিশ্ৰুতিও ৰক্ষা কৰি সেই মানুহখিনিক ভূমি পত্তা দিয়ক।